আমাকে লাগে, তোমার পিতা আমাকে লাগে, তোমার পিতার বন্ধ করো, তোমার পিতার বন্ধ করো, তোমার পিতার বন্ধ করো, বিজেপি বিজেপি স্মার্ট মিটাৰে বাৰুকৈ জ্বলা কলা খুৱাইছে সৰ্বসাধাৰণ জনতাক। যদিও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্মাৰ্ট মিটাৰত বৰ্তমান বিল কম কৰি উঠে বুলি কৈছে, কিন্তু সেই কথা মানি ল'ব বিচৰা নাই সৰ্বসাধাৰণ গ্ৰাহকে, কাৰণ বাস্তৱ ছবিখন মুখ্যমন্ত্ৰীয়ে কোৱাতকৈ ওলোটা। মই দেখো যাৰ বাবে আজি শিৱসাগৰ দলমুখ চাৰিআলিত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে 10টা জাতীয় সংগঠনে। মই দেখুৱাইছোঁ শিৱসাগৰত বৰ্তমান এই প্ৰতিবাদ সাব্যস্ত কৰিছে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত, এই ধৰণে উত্তাল কৰিছে শিৱসাগৰৰ ৰাস্তাত 10টা জাতীয় সংগঠনে। এয়া মই দেখাইছোঁ অসম যুৱ ছাত্ৰ সন্মিলন সংগ্ৰামী সেনা অসম উজনি অসম মুছলিম কল্যাণ পৰিষদ অনুসূচিত যাব ছাত্ৰ সন্থা বৃহত্তৰ অসমীয়া যুৱ মঞ্চকে ধৰি 10টা সংগঠনে এই ধৰণে শিৱসাগৰৰ দলমুখ চাৰিআলিত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। মই দেখুৱাইছোঁ যে স্মাৰ্ট মিটাৰ বন্ধ নকৰালৈকে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি যাব বুলি স্পষ্ট কৰিছে। উগোৎসৱৰ প্ৰস্তুতি লৈ সকলো ব্যস্ত থকাৰ সময়তে শিৱসাগৰ ৰাজপথত কিন্তু একাংশ ব্যস্ত হৈ পৰিছে বৰ্তমান স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে। মই ভাষ্য ল'ম ইয়াত যিসকল বিষয়বীয়া আছে তেওঁলোকে স্মাৰ্ট মিটাৰৰ নামত আচলতে লুণ্ঠন কৰিবলৈ আৰম্ভ কৰিছে। দুখীয়া দৰিদ্ৰ ৰাইজক আচলতে তেজ শুহি শুহি খাইছে চৰকাৰখনে। সৰ্বসাধাৰণ জনতাই বাৰে বাৰে কৈ আছে যে স্মাৰ্ট মিটাৰে আমাক ক্ষতি কৰিছে, স্মাৰ্ট মিটাৰে আমাক ধ্বংস কৰিছে। কিন্তু নন্দিতা দাৰুচনগৰ এই আচলতে যিগৰাকী আমাৰ শক্তিমন্ত্ৰী আছে, তেখেতে এ চি কোঠাত বহি অসমীয়া সাধাৰণ জনতাৰ আচলতে মূৰত মাদৰ মাৰ মাৰি লুটি পুতি খাবলৈ কেতিয়াও কুণ্ঠাবোধ কৰা নাই। এইদৰে আচলতে অসমৰ ইতিহাসৰ সৰ্বশ্ৰেষ্ঠ সৰ্ববৃহত্ত আচলতে এইগৰাকী মন্ত্ৰী হয়। এই অসম চৰকাৰে সৰ্বস্তৰতে লুণ্ঠন চলাইছে, তাৰ অন্যতম প্ৰধান উদাহৰণ হৈছে স্মাৰ্ট মিটাৰ। এই ডকাইতুবি স্মাৰ্ট মিটাৰে জনসাধাৰণক সৰ্বনাশ কৰিছে। বিশেষকৈ অৰুণোদয় আঁচনি 1200 টকা 800 টকা পোৱা লোকসকলে 3000-4000 টকা স্মাৰ্ট মিটাৰ ধন দিবলগীয়া হৈছে। প্ৰতিবাদ সাব্যস্ত কৰিছে। মই আৰু অসম যুৱ ছাত্ৰ সন্মিলনৰ যিটো মেচ আছে তেওঁৰ ভাষ্য ল'ম। সেই নিৰ্দেশনা মানি প্ৰত্যেকৰ ঘৰৰ পৰা স্মাৰ্ট মিটাৰ আঁতৰাই কেৱল চৰকাৰী কাৰ্যালয় আৰু ব্যৱসায় অনুষ্ঠান প্ৰতিষ্ঠান লগাবলৈ আমি দাবী জনাইছোঁ। আপোনালোকৰ মাধ্যমে এটা কথা ক'ব বিচাৰিছো যে খিলঞ্জীয়া মানুহৰ কথা কোৱা, অসমীয়া জাতিৰ মাটিৰ কথা কোৱা এই হিমন্ত বিশ্ব নেতাধীন বিজেপি চৰকাৰখনে অসমীয়া মানুহৰ ঘৰে ঘৰে অসমীয়া মানুহে তেজ উহিবলৈ অসমীয়া মানুহ শোষণ কৰিবলৈ ডকাইত ৰূপী একো একোটা স্মাৰ্ট মিটাৰ লগাই দিছে। আৰু এই স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে যেতিয়া ৰাইজে প্ৰতিবাদ কৰিছে, কমিশ্যনৰ অংক দেখি পোৱা পুঁজিপতি গোষ্ঠীৰ স্বাৰ্থত কথা কোৱা হিমন্ত বিশ্ব শৰ্মাই কৈছে যে প্ৰতিবাদকাৰী ভুল, বিল বহা নাই। আমি আপোনালোকৰ মাধ্যমেদি হিমন্ত বিশ্বক সুধিব বিচাৰিছো যে হিদাত্ত ভট্টাচাৰ্য আপোনালোকৰ দলৰ বিধায়ক হয়, তেখেতৰ ভুল নি? সামাজিক মাধ্যমত যে বিজেপি কৰ্মীবিলাকে কৈ আছে যে স্মাৰ্ট মিটাৰ একদম ভোষণকাৰী হয়, আপোনালোকৰ বিজেপি কৰ্মীবিলাকৰ ভুল নি? বিৰোধী কথা কৈছে মুখ্যমন্ত্ৰীয়ে, এই কথাই বুজাব বিচাৰিছে। মই সৰ্বসাধাৰণ গ্ৰাহক ওলাই আহিছে, মহিলাসকল ওলাই আহিছে, বাইদেউ স্মাৰ্ট মিটাৰত আগতকে বিল কম আহিছে নে বেছি আহিছে? বেছি আহিছে। আমাৰ এই মিটাৰ ঘূৰাই দিয়ে, আগৰ মিটাৰ আমাক লাগে, আগৰ মিটাৰ লাগে, এতিয়া স্মাৰ্ট মিটাৰ আমাক নালাগে, এই মিটাৰ আমি ঘূৰাই দিম, আমাক এই মিটাৰ নালাগে। জনসাধাৰণ মানুহক আমাক তেওঁলোকে মাধৰ মাৰ দিছে, আমাক সেইকাৰণে স্মাৰ্ট মিটাৰ নালাগে, আমাক আগৰ মিটাৰ ঘূৰাই লাগে। 10টা জাতীয় সংগঠনৰ নেতৃত্বত আজি যি প্ৰতিবাদী কাৰ্যসূচী হৈছে, সেই প্ৰতিবাদী কাৰ্যসূচীত সৰ্বসাধাৰণ নাগৰিকেও অংশগ্ৰহণ কৰিছে, আৰু সৰ্বসাধাৰণ নাগৰিকেও এটা কথাই তেওঁলোকে কৈছে যে আগৰ যি মিটাৰ আছিলে ডিজিটেল মিটাৰ সেই ব্যৱস্থাই থাকক আৰু স্মাৰ্ট মিটাৰ ব্যৱস্থা বন্ধ কৰক, অনাগত সময়ত লক্ষণীয় হ'ব। এই 10টা জাতীয় সংগঠনৰ যি দাবী, সৰ্বসাধাৰণ জনতাৰ যি দাবী, সেই দাবী পূৰণ কৰিব নে স্মাৰ্ট মিটাৰেই বাহাল থাকিব, সেয়া অনাগত সময়ত লক্ষণীয় হ'ব।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।